নমস্কাৰ বন্ধুসকল, আমাৰ চেনেলটোলৈ আপোনাক পুনৰ স্বাগতম জনাইছোঁ। চ' আজি আমি আলোচনা কৰিছিলোঁ ডাইৰেক্টৰেট অফ অডিট লোকেল ফাণ্ডৰ জুনিয়ৰ এছিষ্টেণ্টৰ যিটো ডিষ্ট্ৰিক্ট লেভেলৰ এক্সাম আছিলে তাৰ কুৱেশ্যন পেপাৰখন আমি ইয়াৰ আগৰ ভিডিঅ'টোত ডিছকাছ কৰিছিলোঁ। তাত আমি আলোচনা কৰিছিলোঁ জি কে ছেকশ্যন আৰু ইংলিছ ছেকশ্যনৰ কুৱেশ্যনবোৰ। চ' ইয়াৰ পিছত কিছুমান মেথামেটিক্স আৰু এপ্টিটিউডৰ কুৱেশ্যন আছিলে আৰু লগতে ডেছক্ৰিপটিভ কুৱেশ্যন আছিলে। চ' সেইবোৰ এই ভিডিঅ'টোত সামৰিবলৈ লৈছোঁ। চ' আপোনালোকে এই ভিডিঅ'টো ভালকৈ চাব। চ' ইয়াতে আপোনাৰ 41 কুৱেশ্যনটো আছিলে আপোনাৰ এক্স এণ্ড ৱাই বোথ ষ্টাৰ্টছ ফ্ৰম দ্য চেম পইণ্ট এক্স ৱাক্স 17 মিটাৰ ৱেষ্ট দেন টাৰ্ণছ টু হিজ ৰাইট এণ্ড ৱাক্স 13 মিটাৰ এট দ্য চেম টাইম ৱাই ৱাক্স 9 মিটাৰ নৰ্থ দেন টাৰ্ণছ ইষ্ট এণ্ড ৱাক্স 7 মিটাৰ দেন টাৰ্ণছ টু হিজ লেফ্ট এণ্ড ৱাক্স 4 মিটাৰ হুৱেৰ ইজ ৱাই নাও উইথ ৰেচপেক্ট টু দি পজিশ্যন অফ এক্স। চ' ৱাইৰ পজিশ্যনটো ক'ব দিছে এক্স সাপেক্ষে। চ' এনেকুৱা ধৰণৰ প্ৰব্লেমটো কৰাৰ কাৰণে আপোনালোকে এনেকৈ এটা হেৰি কৰি ল'ব, ইয়াতে ইষ্ট ৱেষ্ট ইপিনে নৰ্থ ইপিনে চাউথ এনেকৈ ডায়েগ্ৰাম বনাই লৈ পেলাই নেক্সট আপুনি কোনটো কি পজিশ্যনত গৈছে এনেকৈ এনেকৈ সেইটো মিলাই ল'ব। ইষ্ট ৱেষ্ট কোনপিনে টাৰ্ণ কৰিছে ৰাইট ৰাইট ডাইৰেকশ্যন বা লেফ্ট ডাইৰেকশ্যনত সেইটো আপুনি চাই ল'ব। তাৰপিছত ইয়াত এনচাৰটো মই কৈ দিছোঁ আপোনালোকক। গতিকে এনচাৰটো হৈছে আপোনাৰ অপশ্যন ডি 24 মিটাৰ ইষ্ট আপোনালোকে এনচাৰ পাব যদি ছল্ভ কৰি চায়। চ' ইয়াৰ পিছত নেক্সট কুৱেশ্যনটো আছে আপোনাৰ 42 নম্বৰ কুৱেশ্যন দ্য ৰেচিঅ' অফ নাম্বাৰ অফ বয়জ এণ্ড গাৰ্লছ ইন এ স্কুল অফ 720 ষ্টুডেণ্টছ ইজ 7:5 হাউ মেনি মোৰ গাৰ্লছ শ্বুড বি এডমিটেড টু মেক দ্য ৰেচিঅ' 1:1। চ' এইটো বহুত ইজি কুৱেশ্যন হয়, চ' এইটো আপোনালোকে কৰিব পাৰিব। চ' ইয়াৰ আপোনাৰ শুদ্ধ এনচাৰটো হৈছে 120। চ' এইটো কেনেকৈ কৰিছোঁ যদি দেখাই দিব লাগে, মই কৰিছোঁ বেছি দীঘল নহয় যিহেতু। চ' এইটো আপোনালোকে 7:5 যিটো ৰেচিঅ' আছে, চ' 7x+5x মানে হ'ল আপোনাৰ 720। চ' এইটো আপুনি এড কৰিলে 12x = 720 পাব। চ' ইয়াৰ পিছত এক্সৰ ভেলু পাব আপোনালোকে 60। চ' 60 পোৱাৰ লগে লগে আপোনালোকে কি কৰিব, 7x আছিলে, 7x মানে হ'ব 7×60। তাৰপিছত 5x মানে হ'ল আপোনাৰ 5×60। চ' এইটো কৰিলে আপোনাৰ কি হ'ব, 7×60 মানে হ'ল 420 আৰু এইটো 5×60 মানে হ'ল 300। চ' এই দুটা মাইনাছ কৰিলে আপুনি এনচাৰটো পাই যাব 0, 2, এইটো 1। চ' ছেম ৰেচিঅ' কৰিব লাগিলে আপোনাক কি কৰিব লাগিব, ইমান এড কৰিব লাগিব, ইমান গাৰ্লছ এড কৰিব লাগিব। তাৰপিছত ইয়াৰ নেক্সট কুৱেশ্যনটো হৈছে এ বাস্কেট কণ্টেইনছ 250 মেংগ'জ 100 মেংগ'জ ৱেৰ ডিষ্ট্ৰিবিউটেড এমং চাম ষ্টুডেণ্টছ ফাইণ্ড দ্য পাৰ্চেণ্টেজ অফ মেংগ'জ লেফ্ট ইন দ্য বাস্কেট। চ' এইটো বহুত ইজি কুৱেশ্যন হয়। চ' ইয়াৰে পাৰ্চেণ্টেজ ওলাব দিছে, যিবোৰ মেংগ'জ ৰৈ গৈছে তাৰে পাৰ্চেণ্টেজটো ওলাব দিছে। চ' ইয়াতে আপোনাৰ 250 মেংগ'জ যিহেতু আছে মাইনাছ 100/250×100। চ' ইয়াতে আপোনাৰ এনচাৰটো ওলাই যাব। ইয়াতে আপোনাৰ এনচাৰটো পাব, ইয়াতে কেলকুলেশ্যন কৰিলে 60% পাব আপোনালোকে, সেইটো কৰি চাব। তাৰপিছত ইয়াতে নেক্সট কুৱেশ্যনটো হৈছে 44 নম্বৰ ইফ দ্য ছাকচেছিভ ডিছকাউণ্ট বি 20%, 10% এণ্ড 5% দেন দ্য ছিংগুল ইকুইভেলেণ্ট ৰেট অফ ডিছকাউণ্ট ইজ। চ' ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হৈছে 31.6%। চ' ইয়াৰ পিছত আমাৰ নেক্সট কুৱেশ্যন হৈছে কুৱেশ্যন নম্বৰ 45 দ্য ছেলিং প্ৰাইচ অফ 6 বানানাছ ইজ ইকুৱেল টু দ্য কষ্ট প্ৰাইচ অফ 8 বানানাছ দেন দ্য পাৰ্চেণ্টেজ অফ প্ৰফিট ইজ। চ' ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হৈছে 25। চ' ইয়াৰ পিছত নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 46 6 ফেমিলিজ এ বি চি ডি ই এণ্ড এফ আৰ লিভিং ইন হাউচেজ ইন এ ৰ' বি হেজ এফ এন ডি এজ নেইবাৰ ই হেজ এ এন চি এজ নেইবাৰ্ছ এ ডাজ নট লিভ নেক্সট টু ডি হু আৰ এফ নেক্সট ডোৰ নেইবাৰ্ছ। চ' ইয়াতে বিভিন্ন ধৰণৰ অপশ্যন দিয়া আছে। চ' এইটো আপোনালোকে ৰ' বনাই ল'ব, ৰ' বনাই লৈ আপুনি বহাই দিব, তাৰপিছত আপুনি নিজে গম পাব যে এনচাৰটো আপোনালোকে ইয়াতে অপশ্যন চি পাব, বি এন চি ইয়াৰ শুদ্ধ এনচাৰ পাব। তাৰপিছত ইয়াৰ আপোনাৰ নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 47 5 বয়জ জন জ' জভি
জৰ্ডান এণ্ড জাষ্টিন আৰ ছিটিং ইন এ চাৰ্কল। চ' এটা চাৰ্কলত থকা বুলি কৈছে। জৰ্ডান ইজ টু দি ৰাইট অফ জাষ্টিন। চ' এইটো ইজিয়ে হয়। জৰ্ডান ইজ টু দি, ছাপ'জ জৰ্ডান ইয়াত আছে, টু দি ৰাইট অফ জাষ্টিন। চ' জাষ্টিনৰ আপোনাৰ ৰাইটত থকা বুলি কৈছে জৰ্ডান। চ' এইটো জৰ্ডান ছাপ'জ জিৰ' জৰ্ডান জাষ্টিনৰ ৰাইটত আছে, জে ইউ জাষ্টিনৰ ৰাইটত আছে, ঠিক আছে। জ' ইজ ছিটিং ইন দ্য ইন বিটুইন জন এণ্ড জৰ্ডান। জ' আৰু জৰ্ডানৰ আপোনাৰ কি আছে, জ' কি আছে, ইজ ছিটিং ইন বিটুইন জন এণ্ড জৰ্ডান। জৰ্ডানটো ইয়াত আছে, ইয়াতে ছাপ'জ আপোনাৰ জন আছে, জে এইচ জন বুলি ধৰিলোঁ। তাৰপিছত আপুনি মাজতে আছে জ', চ' জ' আছে ইয়াতে। নেক্সট কৈছে যে ইফ জাষ্টিন ইজ ছিটিং বিটুইন জোভি এণ্ড জৰ্ডান। জাষ্টিন ক'ত আছে আপোনাৰ, ছিটিং বিটুইন জোভি এণ্ড জৰ্ডান। জৰ্ডানটো ইয়াৰ আছে, এতিয়া জোভি হ'ব, এইটো জোভি, জোভি আৰু জৰ্ডানৰ মাজত আছে জাষ্টিন, এইটো হ'ল জাষ্টিন। চ' এতিয়া কৈছে যে হু ইজ ছিটেড টু জোভিজ লেফ্ট, জোভিৰ লেফ্টৰ পিনে কোন আছে, গতিকে লেফ্ট চাইড এইটো হয়, জোভিৰ লেফ্টৰ পিনে আছে জন, এইটো মই জন বুলি ধৰিছিলোঁ, জে ইজ গতিকে জন, গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন এ জন। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হৈছে 48 এ ওমেন ৱাকিং উইথ এ বয় মিটছ এণ্ড এনাডাৰ ওমেন এণ্ড অন বিং আস্ক এবাউট হাৰ ৰিলেশ্যনশ্বিপ উইথ দ্য বয় শ্বি ছেজ মাই মেটাৰনেল আংকল এণ্ড হিজ মেটাৰনেল আংকল আৰ ব্ৰাদাৰ্ছ, হোৱাট ইজ দ্য ৰিলেশ্যন বিটুইন, হোৱাট ইজ দ্য ৰিলেশ্যন বিটুইন দ্য ওমেন এণ্ড দ্য বয়। চ' এই কণ্ডিশ্যন মতে এতিয়া ৰিলেশ্যনটো ওলাব দিছে, আপোনালোকে যদি ছল্ভ কৰি চায় তেতিয়াহ'লে এইটো পাব আণ্ট এণ্ড নেফিউ পাব। চ' ইয়াৰে শুদ্ধ এনচাৰ হ'ব। চ' ইয়াৰ নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 49 ইফ এজ ফাদাৰ ইজ বিজ ফাদাৰ চন এণ্ড বি ডাজ নট হেভ এনি ব্ৰাদাৰ অৰ চন, হোৱাট ইজ দ্য ৰিলেশ্যনশ্বিপ বিটুইন বি এণ্ড এ। চ' ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন এ মাদাৰ ডটাৰ। চ' ইয়াৰ পিছত আমাৰ নেক্সট কুৱেশ্যন হয় কুৱেশ্যন নম্বৰ 50 এ কেন ফিনিছ এ ৱৰ্ক ইন 7 ডেজ বি কেন ফিনিছ দ্য ছেম ৱৰ্ক ইন 9 ডেজ, দ্য ডেজ ৰিকুৱাৰ টু ফিনিছ দ্য ৱৰ্ক বাই বোথ অফ ডেম টুগেডাৰ ইজ। চ' এইটো বহুত ইজি হয়। চ' ইয়াতে আপুনি কি কৰিব লাগিব, চ' এ কেন ফিনিছ এ ৱৰ্ক ইমান ডেজ, চ' সি এদিনত কিমান কৰিব পাৰি, 1/7 প্লাছ কিমান হ'ব, নেক্সট কৈ আছোঁ ইয়াতে আপোনাৰ বি কে ফিনিছ দ্য ছেম ৱৰ্ক, চ' বি এ কৰিব পাৰে, এদিনত কিমান কৰিব পাৰিব, 1/9। চ' এইটো এলচিএম কৰি লৈ পেলাই উল্টাই দিব লাগিব আপোনাৰ, মানে আপোনাৰ ফৰ্মুলাটো এনেকুৱা ধৰণৰ হ'ব 7×9 ডিভাইড বাই 7+9, গতিকে ইয়াৰ এনচাৰটো আপোনালোকে পাব অপশ্যন চি 3 15/16। চ' এইটো এনচাৰ হ'ব ইয়াৰে। চ' ইয়াৰ পিছত আমাৰ নেক্সট কুৱেশ্যন হৈছে এতিয়া আপোনাৰ মেথামেটিক্স ছেকশ্যনটো আহিছে। চ' ইয়াতে আপোনাৰ 51টো হ'ল যে ইফ 1/3.718 ইজ ইকুৱেল টু 0.2689 দেন দ্য ভেলু অফ, চ' ইয়াৰ ভেলুটো ওলাব দিছে। চ' এইটো বহুত ইজি হয় ইয়াৰে ক'বলৈ গ'লে, চ' এইটো জাষ্ট এইটো ফৰ্মত নিব লাগে, এই ফৰ এইটো ইয়াক আমি এনেকৈ লিখিব পাৰোঁ। চ' ইয়াক যদি আমি 3.718ক এইটো ফৰ্মত নিব লাগিলে এইটো আমি কি কৰিম, 0.00037 18×10⁴ কৰিলে, মাল্টিপ্লাই কৰিলে আপোনাৰ এইটোৱে হ'ব। গতিকে এতিয়া কি কৰিব লাগিব, এতিয়া আপোনাৰ জাষ্ট এইটো নাম্বাৰেদি ইয়াক মাল্টিপ্লাই কৰিলে হৈ যাব, এইটো যিহেতু 1/ ইমান আছে, চ' এই ভেলুটো কি হ'ব, ইয়াৰ লগত মাল্টিপ্লাই হ'ব, মাল্টিপ্লাই হোৱাৰ লগে লগে 10⁴ ইয়াৰ মাল্টিপ্লাই হোৱাৰ লগে লগে আপোনাৰ 1234 পাৱাৰ 4 আছে যিহেতু 1234 কৰিলে আপোনাৰ পইণ্টটো এই লাষ্টৰ নাম্বাৰৰ পিছত আহিব। চ' গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন এ 2689 হ'ব ইয়াৰ শুদ্ধ এনচাৰ। চ' ইয়াৰ পিছত নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 52 ইফ এ ইজ টু বি ইজ টু চি ইজ ইকুৱেল টু 3:4:7 দ্য ভেলু অফ এ প্লাছ বি প্লাছ চি ডিভাইড বাই চি। চ' ইয়াৰে শুদ্ধ এনচাৰটো হ'ব আপোনাৰ অপশ্যন চি, ইয়াৰ শুদ্ধ এনচাৰ হ'ব। চ' এইটো কেনেকৈ কৰিছে, এইটো জাষ্ট আপুনি এৰ ভেলুটো আপুনি 3x বুলি ধৰিব পাৰে, বিৰ ভেলুটো আপুনি 4x বুলি ধৰিব পাৰে, আৰু
সি ভেলুটো আপুনি সেভেন এক্স বুলি ধৰিব পাৰে, যিহেতু ইজ টু ইজ টু দিয়া আছে, এইটো আপোনাৰ ৰেচিঅ' হিচাপে দিয়া আছে। সো এই ধৰি পেলাই আপুনি কি কৰিব লাগে, ওপৰত দিয়া আছে এইটো ইকুৱেশ্যন বঢ়াই দিলে হ'ল ইয়াতে ভেলুটো 28x প্লাছ 4x প্লাছ 7x ডিভাইড বাই চি ভেলুটো হ'ল আপোনাৰ 7x। সো এইখিনি আপুনি সলভ কৰিলে আপুনি পাব অপশ্যন সি 2 ইজ দ্য কাৰেক্ট এনচাৰ। তাৰপিছত আপোনাৰ নেক্সট কুৱেশ্যন হ'ল কুৱেশ্যন নম্বৰ 53। সো ইয়াত আপুনি এইটো কুৱেশ্যন কৰিব ক'লে এতিয়া কি হ'ব যে 11 ডিভাইড বাই টু, এতিয়া টু ইজটো কি আছে 2 × 1/5, গতিকে হিচাপে আছে। তো এইটো আপুনি কি কৰিব লাগিব, এই দুটা মাল্টিপ্লাই কৰিলে 10 + 1, গতিকে 11 হৈ গ'ল। ইনটু কৰিলে কি হ'ব, 11টো তলত আহিব, এইটো 5টো ওপৰত যাব, 11 কেঞ্চেল হৈ যাব, গতিকে ইয়াতে ওপৰ এইটো প্ৰথমটোত প্ৰথম ছেকশ্যনটোত ইয়াতে 5 হ'ব। তাৰপিছত নেক্সট কি হ'ব, ইয়াতে আপোনাৰ ডিভাইড দিয়া আছে, ইয়াত 5 পালে এইটো ডিভাইড আছে, তাৰপিছত এইটো আপোনাৰ 11 আছে, এইটো 5 আছে, ইনটু এই অফ মানে ইনটু একচুৱেলি, তাৰপিছত আপোনাৰ 2 × 4 = 5, তাৰপিছত এইটো 5 হ'ল ডিভাইড বাই 2, এইটো আপোনাৰ তাৰপিছত কি আছে, এইটো আপোনাৰ 1/11 আছে। সো এইখিনিত আপোনাৰ 5 কেঞ্চেল যাব, গতিকে তাৰপিছত এইটো 11/2 পালে, কিন্তু ইয়াত ইনটু আছে মানে ডিভাইড আছে, এতিয়া ইনটু কৰিলে কিবা 5 × এতিয়া কি হ'ব 2/11 হ'ব, তাৰপিছত প্লাছ 1/11 হ'ব। এতিয়া আপুনি এলচিয়াম 11 ল'লে কিমান হ'ব, ইয়াতে 5 × 10 এইটো প্লাছ 1/11 হ'ব = 1, গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন এ 1। তাৰপিছত আপোনাৰ নেক্সট কুৱেশ্যন হ'ল কুৱেশ্যন নম্বৰ 54। কুৱেশ্যন নম্বৰ 54ত কি কৈছে আপোনাৰ, যে টু উইন এন ইলেকশ্যন এ কেণ্ডিডেট নিডছ 3/4 অফ দ্য ভোটছ কাষ্ট, ইফ আফটাৰ 2/3 অফ দ্য ভোটছ হেভ বিন কাউণ্টেড এ কেণ্ডিডেট হেজ 5/6 অফ হোৱাট হি নিডছ, দেন হোৱাট পাৰ্ট অফ দ্য ৰিমেইনিং ভোটছ ডাজ হি ষ্টিল নিড। সো ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হ'ল, ইয়াতে একচুৱেলি এটাও শুদ্ধ এনচাৰ নহয়, ইয়াৰে আপুনি সলভ কৰিলে আপুনি শুদ্ধ এনচাৰ পাব 7/12। সো শুদ্ধ এনচাৰটো এইটো আপুনি কৰি চাব পাৰে। সো নেক্সট কুৱেশ্যন হ'ল কুৱেশ্যন নম্বৰ 55। সো ইয়াতে কৈছে যে ইফ 5 + 2 × √3 / 7 + 4 × √3 = এ প্লাছ বি ইনটু ৰুট থ্ৰী, দেন এ প্লাছ বি ইজ ইকুৱেল টু। সো ইয়াৰে আপোনাৰ সলভ কৰিলে আপুনি এনচাৰটো পাব অপশ্যন বি 5। সো ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যন হয় কুৱেশ্যন নম্বৰ 56। দ্য এভাৰেজ অফ ৰানছ অফ এ ক্ৰিকেট প্লেয়াৰ অফ 10 ইনিংছ ৱাজ 32, হাউ মেনি ৰানছ মাজ হি মেক ইন হিজ নেক্সট ইনিং সো এজ টু ইনক্ৰিজ হিজ এভাৰেজ অফ ৰানছ বাই 4। সো এই এভাৰেজত এভাৰেজৰ এইটো মেথছ, সো এইটো এভাৰেজৰ চেপ্টাৰটো আপুনি ভালকৈ চালে এইটো পাৰিব, বেছি ডিফিকাল্ট নহয়। সো ইয়াৰে সো আপোনাৰ কুৱেশ্যন নম্বৰ 56ৰ এনচাৰটো হৈছে আপোনাৰ অপশ্যন ডি 76 ইজ দ্য কাৰেক্ট এনচাৰ। সো ইয়াৰ পিছত নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ আপোনাৰ 57। সো কুৱেশ্যন নম্বৰ 57ৰ ইয়াত কৈছে যে 3 নাম্বাৰ্ছ আৰ ইন দ্য ৰেচিঅ' 4:5:6 এণ্ড দিয়াৰ এভাৰেজ ইজ 25, দ্য লাৰ্জেষ্ট নাম্বাৰ ইজ। সো ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি 30। সো ইয়াৰ পিছত আমাৰ নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 58, ইয়াত কৈছে যে হুইচ অফ দি ফলোইং ফ্ৰেকশ্যন ইজ গ্ৰেটাৰ দেন 3/4 এণ্ড লেছ দেন 5/6। সো ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো আপোনালোকে কেলকুলেশ্যন কৰি পাব অপশ্যন বি 4/5। সো ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 59, হুইচ অফ দি ফলোইং নাম্বাৰ্ছ ইজ ডিভিচিবল বাই দ্য এইচচিএফ অফ 153 and 108। সো এই দুটা এইচচিএফটো আগতে প্ৰথমতে কেলকুলেট কৰি ল'লে হ'ল, তাৰপিছত এইটো ডিভিচিবল ইয়াৰ তলৰ কোনটো নাম্বাৰ সেই ডিবি ইয়াৰ এইচচিএফৰে ডিভিচিবল বুলি কৈছে। সো ইয়াৰে আপুনি এইচচিএফটো কেলকুলেশ্যন কৰিলে আপুনি পাব 9 পাব। সো 9 পোৱাৰ পিছত এতিয়া চালে হ'ল যে 9 কোনটোক ডিভাইড যায় আপুনি ডিভিচিবল হয়, আপুনি এনচাৰ ইয়াৰ শুদ্ধ এনচাৰ পাব এইটো চি অপশ্যন চি 5301, এইটো ডিভিচিবল বাই 9 হয়, মানে ইয়াৰ এইচচিএফেদি ডিভিচিবল হয়। সো ইয়াৰ পিছত আপুনি নেক্সট কুৱেশ্যনে কুৱেশ্যন নম্বৰ 60, হাউ মেনি নাম্বাৰ্ছ বিটুইন 1 and 200 আৰ ডিভিচিবল বাই 7। সো ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হ'ল, যদি এইটো আপুনি কেলকুলেশ্যন কৰি চায়, সো ইয়াৰে আপুনি শুদ্ধ এনচাৰটো পাব, সো ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ এ 28, ইয়াৰ শুদ্ধ এনচাৰ। সো ইয়াৰ পিছত নেক্সট কুৱেশ্যনটো কুৱেশ্যন নম্বৰ 61, এ মেন স্পেন্স 1/7 অফ ইজ চেলাৰী অন ফুড,
1 by 2 of the remaining on clothing and 1 by 3 of the remaining on entertainment. He is left with rupees 6000. His salary is. So itu apuni calculation korile yate actually answer to bhul diya ase. So yare khuddo answer to hol apunar calculation kori pabo 5252000 yar khuddo answer. So yar bisoy apun next question to question number 62. Ranjan got married 8 years ago. His present age is 6 by 5 times his age at the time of his marriage. Ranjan's sister was 10 years younger to him at the time of his marriage. The age of Ranjan's sister is. So yate apunar yar khuddo answer to hoise apunar option number A 38 years. So eta moi solve kori sao pae jeta homa beji lagibo moi ekane akoman just answer keta kori disu apunar question logo milabar karone. Eri apunar next question to hoise question number 63. Question number 63 to hoise apunar yat koise je a tradesman marks his goods 30% above the cost price if he allows a discount of 6.25% then his gain percentage is. So yare apuna khuddo answer to hoise option number B 22%. So apuna calculation korile apuni 21.9 something enike pabo. So approximately 22% hobo. So yar bisoy apuna next question is question number 64. The ratio of the incomes of A and B is 5:4 and the ratio of their expenditure is 3:2. If at the end of the year it saves rupees 1600, then the income of A is. So here apuna khuddo answer to hall option B 4000. So here is the next question, question number 65. A, B, C hire a car for rupees 520 and use it for 7, 8 and 11 hours respectively. Higher charges paid by B where. So here apuna khuddo answer to hoise option D rupees 160. So here bisoy next question is question number 66. A and B can do a piece of work in 72 days. B and C can do it in 120 days. A and C can do it in 90 days. In what time can A alone do it? So yare apuna khuddo answer hoise 120 yar khuddo answer hobo. Tar bisoy next question hoise question number 67. Pipe A can fill a tank in 5 hours, pipe B in 10 hours and pipe C in 30 hours. If all the pipes are open, in how many hours will the tank be filled? So yare apuna khuddo answer hoise option A 3. Next question hoise question number 68. Roman's salary was decreased by 50% and subsequently increased by 50%. How much percent he lost? Gotike yare apuna khuddo answer to hoise option B 25%. So yar bisoy next question to hoise je question number 69. In a hotel 60% had vegetarian lunch while 30% had non vegetarian lunch and 15 had both type of lunch. If 96 people were present, how many did not eat either type of lunch? So yare apuna khuddo answer to hoise option D 24. So yar bisoy apunar last question to hoise je if selling price of an article is 4/3 of its cost price, the profit in the transaction is. So yare apuna khuddo answer to hoise option C 33 1/3%. So yare khuddo answer. So ekhini asile apunar MCQ question. So yar bisoy apunar duta description question aisile. So he duta description question moi eta apunalokok koisu aro. So description question take eta moi dekhaisu. So description question number 71 to eta itu koise je apun descriptive to question ase eta apunar এটা কোশ্চেন 15 মার্কস কি আছে আইছিল এটা আপোনাৰ কি হৈছে এসএ রাইটিং দিছিলে আপোনাৰ 70 কোশ্চেন দেখিব পাইছে যে রাইট এন এসএ উইদিন 40 ওয়ার্ডস অন এনি ওয়ান অফ দ্য ফলোইং টপিকস. সো আপোনাৰ টপিক ব্লক আছে প্রসেস অফ এনআরসি এন্ড ইটস অ্যাডভান্টেজেস এন্ড ডিসঅ্যাডভান্টেজেস. তাৰছৰ আছে আপোনাৰ ফ্লাড প্রবলেম ইন আসাম এন্ড ইটস রিমিডিয়েল মেজার্স. তাৰছৰ আছে আপোনাৰ ওয়েজ ফর ইন্ডিয়া টু মুভ টুয়ার্ডস এ ক্যাশলেস ইকোনমি.
সো এইকটা টপিকর উপর আপনার যিকো একটা টপিকত এসে লিখব দিছিলে। সো এনআরসি বিষয়ে তো সবে জানে বারো, যাকে না জানে আর পড়ি লব। ন্যাশনাল রেজিস্টার অফ সিটিজেন মেইন পয়েন্ট কেটা হল 24 মার্চ 1971 আপনার এইটো যাক ধরা হয় আপনার 1971 মিডনাইটত যাকে ভবিষ্যৎ আছে সেইবিল আপনার যে সিটিজেন নহয়। ঠিক তেমনি আপনার কিছু এডভান্টেজ আছে ডিসএডভান্টেজ আছে আপনার এইটো কব পারে। আপনাদের যে এনে ইলিগেল মাইগ্রেন্টবিল মানে আহিলে সিহতর মানে সেইবিল রোধ করার কারণে এইসব এনআরসি আনিছিলে যেটা আন্দোলন টাইমত এই এনআরসি অনা আনি হয়েছিলে যেটা চুক্তি হয়েছিলে। সো ইয়ার পিছন আপনার নেক্সট পয়েন্ট কিছু লিখব পারে ইয়ার পিছন কি কি হবো পড়ে এডভান্টেজও আছে ডিসএডভান্টেজও আছে এই ইন্ডিজিনিয়াস পিপলবিল আপনাদের সেই করার কারণে সিহতর ভাষা সংস্কৃতি মাতৃ জাতি ভেটি সেইবিল রক্ষা করার কারণে এই এনআরসি অনা আনিছিলে। কিন্তু ইয়ার পর কি হয়েছিল কিছু দেখা গেছে যেটা এনআরসি প্রসেসর টাইমত কি হয়েছিল আপনার কিছু ডকুমেন্ট নথকার কারণে বহুতো ইন্ডিজিনিয়াস পিপুল অফ আসামে কি হয়েছিল আপনার ইয়ারপর এনআরসি তারপর বিরত থাকবলগা হয়েছিল সিহত ডকুমেন্ট নাছিল বা কিনা সেই টাইমত ডকুমেন্ট আনি দিব পৰা নাছিল। সো এনে ধরনের বিভিন্ন সমস্যা আছে আর ইয়াত কি হয় কিছু আর ফ্রডও হব পারে যে ধর কিছু জালি ডকুমেন্ট বনায় পেলে ইয়াত এন্টার হয়েছে সাকে হেনেকা হব পারে। সো এনে ধরনের কিছু প্রবলেম আছে ইয়ার ভাল সুবিধা আছে অসুবিধাও আছে সো সেইখিনি আপনাদের লিখব পারে পয়েন্ট ওয়াইজ। আর ফ্লাডর বিষয়ে জানে যে ফ্লাড হয়ে থাকে সো তার উপর কিছু পয়েন্ট লিখি পেলায় মেইন পয়েন্ট কেটা দিলে হল। সো ইয়ার পিছিয়ে আর আসলে আপনার কোয়েশ্চন নাম্বার 72 আসলে আপনার লেটার রাইটিং। সো লেটার রাইটিংত আপনাদের আপনাদের দেখবলে পাইছে ইয়াতে দিছে কি কি লেটার রাইটিং আসে। সো ইয়াতে কৈছে যে ড্রাফ্ট এ লেটার টু দি এডিটর অফ এ লিডিং নিউজ পেপার রিপোর্টিং অন ইয়োর সার্ভিলিয়ন অফ দ্য মাইন্ড মিড ডে মিল স্কিম ইন সাম স্কুলস ইন দ্য রুয়েল এরিয়াস অ্যারাউন্ড ইয়োর সিটি। সো ইয়ার বিষয়ে আপনি লিখব পড়ে নাই প্রটেক্স আপনি আগে ড্রাফ্ট দিছিলে যে ড্রাফ্ট এ লেটার টু দ্য চেয়ারম্যান অফ দ্য পলিউশন কন্ট্রোল বোর্ড অফ আসাম রিপোর্টিং অন দ্য বার্নিং অফ ড্রাই লিভস অর ট্রিস অ্যারাউন্ড ইয়োর এরিয়া এন্ড ইটস ইল এফেক্ট অন দ্য এনভাইরনমেন্ট এন্ড অন লিভিং বিংস। সো এইটার বিষয়ে লিখব পড়ে। সো ইয়ার যিকোনো একটা বিষয়ে লিখিলে হল ইয়াত মানে আপনার ইয়াত এইটুত কৈছে যে আপনার পলিউশন কন্ট্রোল চেয়ারম্যানকে লিখি পড়েছে যে মানে গছ গছনি মানে সেই হয়েছে বার্নিংয়ের ফলত কি হয়েছে সিহতর এরিয়ার এটা এনভাইরনমেন্ট আর মানে লিভিং মানুষ জীব জন্তুর মানে ক্ষতিসাধন হয়েছে। সো সেইবিল রিপোর্ট করবেন যে এইটো কেনেকে কি কি প্রিকশন লোক লাগে হেনকা ধরনের একটা ড্রাফ্ট এখন লিখি পেলায় আপনি সাপোজ চেয়ারম্যানক আপনি ইনফর্ম করেছে এনেকা ধরনের এখন ড্রাফ্ট লিখি পড়েছে সিম্পল। সো এইখানে আছে এই কোয়েশনবিল আজি এক্সামত অহা মানে 5/1/2020 আহিছিলে এইটো। সো এই কোয়েশনবিল বেলেগ এক্সামের কারণে আপনার গুরুত্বপূর্ণ যে আপনার ইরিগেশনের যেহেতু বহুতো পোস্ট ওলাইছে তাত আপনি যদি এপ্লাই করবলা হয় সো এইবিল কোয়েশন যদি আপনি ফলো করে তেতিয়া বহুত সুবিধা হব আপনার লগতে কিছু মানে পিডিএফটো বিচাৰি আছে এই কোয়েশনবর। সো মই পিডিএফটো এই ভিডিওটোৰ ডেসক্রিপশনত দি দিম লগতে যিটো ভিডিও অলরেডি মই আপলোড কৰিছো যে জিকে সেকশন আৰু ইংলিশ সেকশন সেই ভিডিওটোৰ লিঙ্ক এই ভিডিওটোৰ ডেসক্রিপশনত মই দি দিম সো আপোনালোকে তারপর চাব পাৰিব। সো আজিলৈকে এইখিনি যদি ভিডিওটো ভাল লাগিছে তে লাইক কৰি দিব লগতে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি দিব এনেকুৱা ধৰণৰ ভিডিও আকৌ পাবলৈ। সো আজিলৈকে এইখিনি ধন্যবাদ।